Feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, can't make call. নমস্কাৰ মই মিতালী ৰাণীয়ে সকলোকে আমাৰ কিটচেন আমাৰ ভ্লগছলৈ জনাইছো স্বাগতম আজি মই আপোনালোকলৈ লৈ আহিছো সুজিৰ লালমোহন ৰেচিপি গতিকে এই ৰেচিপিটোৰ বাবে কি কি সামগ্ৰী লাগিব চাই লওঁ আহক 1 কাপ সুজি 3টা থেতেলি লোৱা ইলাচি 2 কাপ চেনি সুজি জুখি লোৱা পাত্ৰটিৰ জুখত 1 কাপ গাখীৰ 4 চামুচ ঘিউ ৰিফাইন তেল আৰু পানী লো ফ্লেমত কেৰাহীখন পাতি দিছো কেৰাহী গৰম হোৱাত 2 চামুচ ঘিউ দি দিছো ঘিউখিনি ভালদৰে গলি যোৱাৰ পিছত ইয়াতে সুজিখিনি দি দিলো এতিয়া কেই সেকেন্ড মানৰ বাবে সুজিখিনি হেতাৰে লৰাই লৰাই লো ফ্লেমত ভাজি থাকিম প্ৰায় আধা মিনিট সুজিখিনি ভজা হোৱাৰ পিছত ইয়াতে 1 কাপ গাখীৰ বাকি দিম এখন হাতেৰে গাখীৰ বাকি থাকিম আৰু আনখন হাতেৰে লৰাই থাকিম এই ৰেচিপিটোত সুজি আৰু গাখীৰৰ পৰিমাণ সমান হ'ব লাগিব সুজি আৰু গাখীৰৰ মিশ্ৰণখিনি শুকাই নোযোৱা পৰ্যন্ত লো ফ্লেমত হেতাৰে লৰাই থাকিম এয়া চাওক মিশ্ৰণখিনি শুকান হৈ আহিছে কেৰাহীখনৰ পৰা মিশ্ৰণখিনি শুকান হৈ উঠি আহিছে এইটো পৰ্যায়ত গেছটো অফ কৰিম আৰু এইখিনি লগে লগে প্লেট এখনত উলিয়াই লম এই মিশ্ৰণখিনি ঠাণ্ডা হ'বলৈ আৰু অলপ ফুলিবলৈ ঢাকনি লগাই 5 মিনিটৰ বাবে ৰাখি দিম চেনিৰ সিৰাপ বনাবলৈ গেছৰ ফ্লেম মিডিয়াম ৰাখি সসপেন পাতি দিলো আৰু সসপেনত 2 কাপ চেনি দি দিলো থেতেলি লোৱা ইলাচি 3টাও দি দিলো আৰু দি দিলো আধা গিলাচ পানী চেনিৰ সিৰাপখিনি ভালদৰে প্ৰস্তুত হয় মানে সুজিখিনি ভালদৰে মঠি লম এচামুচ ঘিউ দি দিলো আৰু এতিয়া 2 হাতৰ সহায়ত আটা যেনেকৈ মঠি লোৱা হয় ঠিক তেনেদৰে কোমলকৈ মঠি লম ঠিক এনেকুৱা ধৰণে মঠি ল'ব লাগিব প্ৰথমতে হাতত অকণমান ঘিউ লগাই লম আৰু অলপ অলপকৈ সুজিৰ মিশ্ৰণ হাতত লম আৰু দুয়ো হাতৰ সহায়ত আটাইখিনি মিশ্ৰণৰ পৰা গোল গোল লাড্ডু বনাই লম লাড্ডু বনাবলৈতো সকলোৱে পাকৈত গতিকে কেনেদৰে বনাব লাগিব নকলেও চলি যাব গেছৰ ফ্লেম লো ৰাখি কেৰাহীখন পাতি দিছো কেৰাহী গৰম হোৱাত সৰহকৈ ৰিফাইন তেল দি দিছো তেল গৰম হৈছে এতিয়া ইয়াতে সুজিৰ লাড্ডু কেইটা দি যাম আৰু হেতাৰে লৰাই লৰাই সাৱধানে ৰঙচুৱাকৈ ভাজি থাকিম হেতাৰে লুটিয়াই লুটিয়াই ভাজি থাকিব লাগিব নহলে তলৰ ফালটো ৰঙচুৱা হৈ থাকিব আৰু ওপৰৰ ফালটো বগা পৰিয়ে থাকিব সাৱধানে হেতাৰে লুটিয়াই থাকিব লাগিব আৰু মন কৰিব লাগিব যাতে লুটিয়াই দিওতে লাড্ডু কেইটা ভাগি নেযায় এয়া চাওকচোন ইমান ধুনীয়া ৰঙচুৱা হৈছে চেনিৰ সিৰাপখিনি এবাৰ চেক কৰি লও চামুচৰ সহায়ত অকণমান সিৰাপ বুঢ়া আঙুলি আৰু তৰ্জনী আঙুলি দি দিছো আৰু আঙুলি দুটাৰ সহায়ত সিৰাপখিনি আঠা আঠা হৈছেনে আৰু এডাল তাৰৰ নিচিনা হৈছেনে চেক কৰি চাব লাগিব যদি হৈছে তেতিয়া বুজিব লাগিব যে সিৰাপ বনোৱা সম্পূৰ্ণ হৈ গল আনফালে সুজিৰ লাড্ডু কেইটাও এবাৰ চেক কৰি লও ধুনীয়া ৰঙচুৱা হৈছে গতিকে লাড্ডু কেইটা এখন চামুচৰ সহায়ত এখন প্লেটত উলিয়াই ললো
আৰু গৰম গৰম লাড্ডু কেইটা এতিয়া চেনিৰ চিৰাপত দি দিলোঁ। ভাজিবলৈ বাকি থকা চুজিৰ লাড্ডু কেইটাও ৰঙচুৱাকৈ একে পদ্ধতিতে ভাজি ল'ম। আটাইকেইটা লাড্ডু ভজা হৈ গ'ল আৰু গৰমে গৰমে চেনিৰ চিৰাপত দি দিলোঁ। আটাইকেইটা চুজিৰ লাড্ডু চেনিৰ চিৰাপত দিয়া হৈ গ'ল। এতিয়া গেছ অন কৰি ল'লোঁ আৰু লালমোহন কেইটা 5 মিনিটৰ বাবে চেনিৰ চিৰাপত ল' ফ্লেমত উতলাই থাকিম। 5 মিনিট হৈ যোৱাৰ পিছত গেছ ষ্টভ অফ কৰি দিম। এই লালমোহন কেইটা এতিয়া চেনিৰ চিৰাপত 1 ঘণ্টাৰ বাবে ডুবাই ৰাখিব লাগিব। 1 ঘণ্টা চেনিৰ চিৰাপত ডুবাই ৰখাৰ পিছত লালমোহন কেইটা গৰম চাহৰ লগত খাবলৈ খুব জুতি লগা হ'ব। মোৰ কিন্তু ভাবিয়ে জিভাৰ পানী ওলাই গৈছে। বন্ধু বান্ধৱীসকল, যদি এই ৰেচিপিটো আপোনালোকৰ পছন্দ হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে সতৰ্ক থাকিব, শান্তিৰে থাকিব। ধন্যবাদ।